কিমান দিনলৈ চলিব ট্ৰেডিং কেলেংকাৰীৰ তদন্ত ঘটনাত হঠাৎ প্ৰৱেশ ঘটিব নেকি কোনো প্ৰভাৱশালী চৰিত্ৰৰ হাত দীঘল প্ৰভাৱশালী চৰিত্ৰ প্ৰৱেশ ঘটিলেই বন্ধ হৈ পৰিব নেকি তদন্ত কি হ'ল আন্তঃৰাষ্ট্ৰীয় সাইবাৰ অপৰাধৰ বিৰুদ্ধে আৰক্ষীয়ে চলোৱা তদন্তৰ পৰিণতি 22 বছৰ বয়সত কোটিপতি হোৱা বিশাল ফুকন এতিয়া আৰক্ষীৰ জালত আৰক্ষীৰ অভিযানৰ লক্ষ্য অভিনেত্ৰী তথা কোৰিওগ্ৰাফাৰ সুমি বৰাৰ আৰক্ষীৰ জালত পৰিছে আনন অভিযুক্ত কিন্তু কিমান দিনলৈ চলিব আৰক্ষীৰ এই অভিযান আৰু তদন্ত নে কোনো প্ৰভাৱশালী ব্যক্তিৰ নাম হাঙুৰ কৰাৰ লগে লগে আইঠা পৰিব এই বহুল চৰ্চিত সিন্ডিকেটৰ বিৰুদ্ধে তদন্তৰ এই সমস্ত প্ৰশ্নৰ উত্তৰ পাবলৈ আপোনাক ঘৰাই দিছো সৌখিদিনৰ এটা চৰ্চিত খবৰ মন কৰক এই সমক বাতৰিলৈ বাতৰিৰ শিৰোনামা দেখিয়ে হয়তো আপুনি বুজিব পাৰিছে আমি কোনটো বিষয়ৰ অৱতাৰণা কৰিব বিচাৰিছো গুৱাহাটীত অবৈধ কল চেণ্টাৰৰ জৰিয়তে গঢ়ি উঠা আন্তৰ্জাতিক সাইবাৰ ক্ৰাইমৰ বিৰুদ্ধে চলিছিল আৰক্ষীৰ অভিযান অবৈধ কল চেণ্টাৰৰ জৰিয়তে হাজাৰ হাজাৰ কোটি টকাৰ লুণ্ঠন চলোৱা এই ইণ্টাৰনেশ্যনেল সাইবাৰ চক্ৰটোক পৃষ্ঠপোষকতা কৰা মূল মাষ্টাৰমাইণ্ড আছিল তছদিকুৰ ৰহমান এই তছদিকুৰ ৰহমানৰ চিনাকি হৈছে আকৌ অৱসৰপ্ৰাপ্ত আইএছ বিষয়া আতিকা চুলতানৰ পুত্ৰ যদিও আৰক্ষীৰ অভিযানত সাইবাৰ চক্ৰটোৰে জড়িত কেইবাগৰাকী লোক গ্ৰেপ্তাৰ হৈছিল কিন্তু মহানগৰ আৰক্ষীৰ অভিযানৰ পূৰ্বে গান্ধীবস্তিৰ ফ্লেটৰ পৰা পলায়ন কৰে অভিযুক্ত তছদিকুৰ ৰহমানে আন্তৰ্জাতিক সাইবাৰ অপৰাধী চক্ৰটোক লৈ কঠোৰ হৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিচাৰযোগ্য প্ৰমাণ থকা কোনো অভিযুক্ত হাৰি নাযায় বুলি হুংকাৰ দিছিল ডিজিপি জিপি সিঙেও কিন্তু আৰক্ষীয়ে সন্ধান উলিয়াবলৈ সক্ষম নহল মূল মাষ্টাৰমাইণ্ড তছদিকুৰ ৰহমানৰ এয়া তাৰ পৰৱৰ্তী সময়ৰ ঘটনা বাতৰি উলাল কোনো বিজেপি নেতাই পলুৱাই পঠাইছিল তছদিকুৰ ৰহমানক খবৰ উলাল আন্তৰ্জাতিক সাইবাৰ অপৰাধৰ তদন্তৰ জালত পৰিব পাৰে শীৰ্ষ আইপিএছ বিষয়াৰ পত্নী পিছে কি হ'লগৈ আন্তৰ্জাতিক সাইবাৰ অপৰাধৰ বিৰুদ্ধে অসম আৰক্ষীয়ে চলোৱা অভিযানৰ পৰিণতি অপৰাধত নাম সাঙুৰ খোৱা সকলো অভিযুক্তক গ্ৰেপ্তাৰৰ পূৰ্বে আৰক্ষীয়ে সামৰিলে অভিযান অভিযান স্থগিত ৰাখি আৰক্ষীয়ে আৰম্ভ কৰিলে তদন্ত কিন্তু কি হ'ল তছদিকুৰ ৰহমানৰ কোনো বিজেপি নেতাই তছদিকুৰ ৰহমানক পলুৱাই পঠাৰ কথাটো সঁচা নেকি সঁচাকৈ প্ৰাক্তন আই পি এছ বিষয়াৰ পত্নী জড়িত আছিল নেকি এই সাইবাৰ অপৰাধত এইসমূহ প্ৰশ্নৰ উত্তৰ নোলোৱাকৈয়ে অসমবাসীৰ মনৰ পৰা পাহৰণিৰ গৰ্ভত হেৰাই গ'ল গুৱাহাটীত কল চেণ্টাৰৰ জৰিয়তে কোটি কোটি টকাৰ লুণ্ঠন চলোৱা আন্তৰ্জাতিক সাইবাৰ অপৰাধৰ কাহিনী এতিয়া প্ৰশ্ন উত্থাপন হৈছে কি হ'বগৈ বৰ্তমান সময়ৰ বহুল চৰ্চিত ট্ৰেডিং কেলেংকাৰীৰ তদন্তৰ পৰিণতি কল চেণ্টাৰৰ লুণ্ঠনৰ দৰে এই কাহিনীটো হঠাৎ এণ্টি মাৰিব নেকি কোনো দীঘল হাত থকা প্ৰভাৱশালী চৰিত্ৰৰ যি চৰিত্ৰই এণ্টি মৰাৰ পাছতে স্থবিৰ অথবা স্থগিত হৈ পৰিব সমগ্ৰ তদন্ত প্ৰক্ৰিয়া